সকলোকে স্বাগতম জানাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আৰু আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰো ভালে আৰু আজি যিটো ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ আপোনালোকে খুব ভাল পাব আৰু মোৰ খুব ভাল লাগিছে আজি এই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰি যিহেতু বহুত দিনৰ পৰা ফেচবুকেই হওক বা বেলেগৰ মুখতো হওক শুনি আহিছিলোঁ যে নাজিৰাত থকা এখন শিৱৰ থান যিখন খুব জাগ্ৰত হয় আৰু মানে বহুতে বহুত ধৰণে তাৰ পৰা সুফল লাভ কৰিছে সেইদৰে ময়ো কেইটামান সুফল লাভ কৰিছোঁ আৰু আগন্তুক দিনবোৰতো আমাৰ লগত তেখেতৰ আশীৰ্বাদ সদায় থাকিব বুলি আশাবাদী আৰু সেয়েহে তেখেতলৈ আগ কৰি থোৱা সেই থানখনলৈ আগ কৰি থোৱা কিছু নৈবদ্য আজি তেওঁক আগবঢ়াবলৈ যাবলৈ ওলাইছোঁ আৰু এই আগবঢ়াবলৈ যাওঁতেও বহুতখিনি বাধা আহিছিলে আৰু বহুত দিন হৈ গ'ল অৱশ্যে আজি প্ৰায় 3-4 মাহৰ ওপৰত হৈ গ'ল যাম যামকৈ মই মিলাব পৰা নাছিলোঁ আৰু সেইমতে আজি সেয়া মিলিলেহি আৰু এতিয়া তালৈ যাবলৈ ওলাইছোঁ আশা কৰোঁ আপোনালোকেও ভাল পাব আজিৰ ভিডিঅ'টো তেন্তে যাওঁ বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনাৰ কোৰ্টলৈ অহা ৰাস্তাটো নাজিৰা কোৰ্টলৈ অহা ৰাস্তাটো আৰু নাজিৰা কোৰ্টখনৰ জাষ্ট অপজিটতে আছে আপোনাৰ অগ্নিনাভ শিৱ মন্দিৰ আৰু এইখনেই গেট এইফালেদি এতিয়া আমি সোমাই গৈ আছোঁ আৰু ইয়াতে খুব ধুনীয়াকৈ লিখি থোৱা আছে কোন কোন বাৰত অগ্নিনাভ শিৱ মন্দিৰত কাম কাজ চলি থাকে আৰু কাম কাজ বন্ধ থাকে ইয়াতে দি থোৱা আছে এইফালে ইয়াৰ ভক্তপ্ৰাণ ৰাইজ গৈ আছে ভিতৰতো বহুত হৈছে আৰু খুব ধুনীয়াকৈ এখন ফিল্ডো আছে ইয়াত খুব ধুনীয়া চাফ চিকুণকৈ ৰাখিছে আৰু তাতোতকৈ ভাল লগা বস্তুটো হৈছে মোৰ আজি অগ্নিনাভ মন্দিৰত মন্দিৰটোতো ভাল লাগিছেই আৰু এজোপা এজোপা গছ চাওকচোন ইমান ধুনীয়া ডাঙৰ ডাঙৰ কি ফল লাগি আছে এইবাৰ প্ৰথম দেখিছোঁ মানে ইমানেই ধুনীয়া লাগিছে গছজোপা আৰু গছজোপাও খুব ধুনীয়াকৈ মানে সংৰক্ষণ কৰিছে তলত এইবিলাক শিলগুটি ইটা দি মেলি খুব ধুনীয়াকৈ থৈছে আৰু সেইফালে ছাইডতো কিছুমান গছ গছনি আছে মুঠতে কেম্পাছটোত খুব ধুনীয়াকৈ আয়োজন কৰা হৈছে আৰু চব বস্তুবিলাক চিজিল এতিয়া আমি লাহেকৈ সোমাই যাওঁ মন্দিৰৰ ভিতৰচোৱালৈ য'ত এনেদৰে আমাৰ মানুহবিলাক বহুত দূৰ দূৰৰ পৰা আহিছে সেয়েহে ইয়াত বহাৰ ব্যৱস্থাও কৰি থোৱা আছে আৰু এইফালে আছে মূল থানখন ইফালে কাগজ কলম লৈ যে লিখি থকা দেখিছে তাত আপোনাৰ উদ্দেশ্যটো লিখি দিব লাগে আপোনাৰ ঘৰৰ নাম পৰিয়ালৰ নাম যাৰ কাৰণে আপোনালোকে শৰাই আগ কৰিছে চাকি আগ কৰিছে আৰু যি সংকল্প লৈ আহিছে আজি আৰু ইয়াত সুন্দৰকৈ মাহ প্ৰসাদ ধোৱাৰ ব্যৱস্থাও কৰা আছে অৱশ্যে ঘৰৰ পৰা ধুই আনিলে সুবিধা হয় আৰু যদি গাখীৰ আপোনালোকে যোগাৰ কৰিব পৰা নাই তেন্তে ইয়াতে পোৱা যায় গাখীৰ সকলো ধৰণৰ সুবিধা ইয়াত ধুনীয়াকৈ কৰি থোৱা হৈছে ময়ো তেনেদৰে এগছ ঘিমৰ চাকি আৰু বাকী ঘৰৰ কাৰণে চাকি আগ কৰিছিলোঁ আৰু সৌ সুদূৰত তাত বৰ ধুনীয়াকৈ চাকি জ্বলোৱাৰ ব্যৱস্থা কৰি থোৱা আছে আৰু লাহে লাহে ইয়াত মানুহৰ ভিৰো হ'বলৈ ধৰিছে আৰু এতিয়া চাকি গছ ধুনীয়াকৈ জ্বলাই লওঁ খুব ধুনীয়াকৈ গাখীৰ ঢলাৰ ইয়াত ব্যৱস্থাও কৰি থোৱা হৈছে সেই তাত গাখীৰ ঢালি দিলে ভিতৰত খুব সুন্দৰকৈ পৰি যায় আৰু খুব ধুনীয়া ব্যৱস্থা চাফ চিকুণকৈ ৰখা হৈছে ওম নমঃ শিবায় ওম নমঃ শিবায়
মন্দিরের ভিতর পূজারিয়ে হিয়া রাজহুয়া খরাই সজাই আছে আর বিলর বাহির হিয়া আমি আগুয়া খরাইবিল তেদরে থ দিয়ে আছে আর কিছু সময় পাজতে পূজা আরম্ভ হব এফেলে মন্দিরটো হিয়া তেওঁলোকে খরাই সজাই থোৱা আছে এফেলে এফেলে খরাই সজাই থোৱা আছে আর এফেলে তেওঁলোকে সেৱা লৈ আছে এতিয়ালৈকে খরাই উৎসর্গা করা হওয়া নাই আর এফেলে বহি আছে সকল ভক্ত প্রাণ রাইজ এফেলে চাকি জ্বলাই আছে আর এফেলে একটা ধুনিয়াকে ঘরটা সাইডতে আছে খুব ধুনিয়া চাফ চিকুণ আর তাতলোকে পায়স ভোগ এগুলো বনায় আছে আপনাদের এবার হলেও যদি পায়ে আহিব নাজিরার অগ্নিনাথ শিব মন্দিরত খুবই ভাল লাগিব আর আজি যেহেতু মোক খুব ভাল লাগিছে ইয়ালৈ আহি শৰাই চাকি সেইবিলাক সব দি থৈ মেলি আহিলোঁ আৰু শৰাইও আগ কৰিলোঁ এতিয়ালৈকে শিখাবা অহা নাই শিখাবা অহাৰ পাছতহে ইয়াত পূজা আৰম্ভ হ'ব পূজাৰীও এইবিলাক আয়োজন কৰি আছে ৰাতিপুৱাই অহা যে একো খাই অহা নাই গলু হতেও একো খাই অহা নাই এতিয়া চাহ একাপ খাবলৈ যাওঁ তাৰপাছতে আকৌ আহি বাকীখিনি আপোনালোকক দেখাই আছোঁ চাওঁতে চাওঁতে কিমান ভক্তপ্ৰাণ ৰাইজ আহিছে চাওক বহু দূৰ দূৰণিৰ পৰা আহিছে আর সেইফালে এয়া শিখাবা এইফালের পর অল্প দেখাই দিছো শিখাবা এটা রাজহুয়া চাকির কারণে বহিছে তাতে বলো